হাই গাইজ, স্বাগতম জানালো মোৰ এটি নতুন ভিডিঅ'লৈ। আজি লাইব্ৰেৰীৰ পৰা অলপ দূৰ আগলৈ এখন ডিছ ঠিক কৰিবলৈ আহিছোঁ। মানে বহুত ভিতৰত সোমাই আহিব লাগে, খালি পৰিৱেশটো কিছু ভাল, মানে ভাল লগা। ভাবিলোঁ মোবাইলত আৱদ্ধ কৰি ৰাখোঁ, আপোনালোকক দেখাব পাৰিম এইফালে। বাকী যি কি নহওক জেগাটো অকণমান চাফ চাফ লাগে। এইখন বিল দেখিছে মুকলিভাৱে বহি আছে বিলখন, কি সুন্দৰ এখন ডাঙৰ বিল। ইয়াত বহুত মাছ পুঠি পোৱা যায়, আৰু মই এইটো ৰাস্তাতে গৈ গৈ বহুত ভিতৰলৈ সোমাই যাব লাগিব। প্ৰায় 2 কিলোমিটাৰমান যাব লাগিব, তাৰপৰাই মোৰ গন্তব্য স্থান পামগৈ। আধা বাটতে মানে কেমেৰা কৰি লৈছোঁ দেখাওঁ বুলি, অকণমান জুম কৰি দিছোঁ বিলখন আপোনালোকক। ইয়াতে প্ৰায় এতিয়া মাছ চাছ ধৰিব নাও এইবিলাক আছে। ডাঙৰ কেমেৰা যিমানটো পাওঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। বাকী যি কি নহওক বেছি দেৰি নকওঁ, আগলৈ গৈ থাকোঁ। চাই থাকোঁ আপোনাৰ ভিডিঅ'টো। ডাঙৰ ধুমুহা পাইছে, মানে হঠাৎ এটা ধুমুহা আহিছে। এই নদীবিলাক মানুহৰ মানুহৰ তলতে মানে সোমাই নিদিয়া সোমাই নাই। বৰ ডাঙৰ ধুমুহা আহিছে, ধুমা আহিছে, মানে সুঁহুৰা আহিছে। এইটুকুৰাই আমাৰ এইটুকুৰা মথাই চিঙো চিঙো হৈ থকা অৱস্থাটোকা বৰ্তমান বৰষুণৰ বতৰটো নেওচি দ্ৰুতগতিত কাম চলাই আছে। আৰু এতিয়া দেখিছে আপোনালোকে বৰষুণ দিয়া বতৰটো কাম কৰি আছে। কাম লাগি আছে পুৰা ন, লাগি থাক লাগি থাক। এইটো মথাইটো অপজিট চাইডে এনেকৈ বস্তা দিয়া হৈছে। আৰু এইটো কোৱাতে এনেকৈ ফাট মেলি গৈছিলে। আমাৰ স্থানীয় মহৰী কাইদেউ আছে, দুআষাৰ কৈ দিয়ক আপুনি। আৰামত শুই থাকক, একো নহয়, শুই থাকিব পাৰিম ন। আপোনাৰ কিবা এটা হৈ গ'লে কিন্তু হৈ গ'লে আৰু হ'ব নালাগে সেনেকৈ। ঠিক আছে, ধন্যবাদ থাকিল। আশা কৰিছোঁ আমিও ৰক ৰাইজৰ কষ্ট সফল হ'ব, হয়নে?